Northeast PSC. Welcome to today's the Assam Tribune newspaper analysis. Today we'll try and understand what are the most important topics that we have for today's discussion and how can we extract information related to examination. But before that, I would like to urge all of you, if you are liking the initiative, please let us know by liking the hitting the like button and subscribing to our channel and sharing it with your fellow aspirants. So ইয়াত এটা নিউজ আইটেম আছে যে ইন্ডিয়া আৰু চাৰিওটা আৰু আন কাণ্ট্ৰি মিলি হেনা ওয়াইল্ড লাইফ যেটো ট্রাফিকিং হয় ওয়াইল্ড লাইফ যেটো আছে আমাৰ এনিমেল আছে হেতু মানে যেটো তস্কৰী হয় হেতু বন্ধ কৰিব কাৰণে ইয়াত এটা সেশন হৈছে ঠিক আছে কোন কোন কাণ্ট্ৰি ইন্ডিয়া বাংলাদেশ থাইল্যান্ড মালয়েছিয়া ইন্দোনেছিয়া ঠিক আছে এলোকে কি কৰিব ক্ৰিমিনাল ইন্টেলিজেন্স শেয়াৰ কৰিব আৰু যেটো ফাইনান্সিয়াল ফ্লো হৈ আছে যে এই এনিমেলৰ তস্কৰী যিমানবোৰ পইচা ইনভলভ আছে হেতু আমি ট্ৰেস কৰিব লাগিব ঠিক আছে এটো দুই দিনীয়া মানে ইভেন্ট আছিল ইয়া কি বুলি কোৱা হৈছে ৰিজনাল ইনভেষ্টিগেটিভ এণ্ড এনালাইটিক্যাল কেছ মিটিং ঠিক আছে ইট ইজ on exotic species trafficking organized by the CBI and Interpol. Etu organize korise CBI aru Interpol aru exotic species ki boli koa hai exotic species is something যেটো মানে এটা ঠাইত পোৱা না যায় ফৰ এক্সাম্পল যদি আমি অসমৰ কথা কৈ আছো অসমত যদি যেটো এনিমেল পোৱা না যায় লেটস টেক দ্য এক্সাম্পল অফ পেঙ্গোলিন এটা এনিমেল এটো চাইনাত পোৱা যায় ফৰ এক্সাম্পল এটো অসমত পোৱা না যায় তেন্তে এটো অসমৰ কাৰণে এক্সোটিক স্পিচিছ হৈ যাব তো এনেকুৱা যেটো এক্সোটিক স্পিচিছৰ যেটো মানে তস্কৰী আছে হেতু আমি বন্ধ কৰিব লাগিব ঠিক আছে এছিয়া যেটো স্মাগল এক্সোটিক ওয়াইল্ড লাইফ ফ্ৰম আফ্ৰিকা টু সাউথ ইষ্ট এছিয়া এণ্ড দেন টু ইণ্ডিয়া এণ্ড চাইনা এই তেনেকুৱা মানে তস্কৰী হৈ আছে হেতু আমি বন্ধ কৰিব লাগিব ঠিক আছে लगभग 50টাতো কৈ বেছি মানে যেটো মানে এনিমেল স্মাগলিং হৈছিল হেতু মানে ৰক্ষা কৰা হৈছিল ইয়াত হুলক গিবনস এক্সোটিক টাৰ্টলস লিজাৰ্ডস বিবস মুৰমক মেকাক্স ড্ৰাফ মংগুজেস এই সকলোবোৰ বস্তু চাব পাৰা ঠিক আছে আৰু ইয়াত এটা ডেঞ্জাৰ কি হল যদি তুমি এনিমেলৰ মানে তস্কৰী হৈ আছে এটোৰ পৰা এনিমেল বৰ্ন ডিজিজো মানে কি হ'ব জুনেটিক ভাইৰাছ যেটো আছে এনিমেল বৰ্ন ডিজিজেস হেতু স্প্ৰেড হ'ব পাৰে ঠিক আছে আৰু ইণ্ডিয়াৰ পৰা কোনে কোনে পাৰ্টিসিপেট কৰিছিলে ওয়াইল্ড লাইফ ক্ৰাইম কন্ট্ৰোল ব্যুৰো ডাইৰেক্টৰ অফ ৰেভিনিউ ইন্টেলিজেন্স বিসাইড দ্য CBI তো আমি যেতিয়া আমি এই ওয়াইল্ড লাইফ ট্ৰাফিকিংৰ কথা কৈ আছো এতিয়া ৰিসেন্টলি এটা সিৰিজ আহিছে Amazon প্ৰাইমত নাম হল পোচাৰ ঠিক আছে পোচাৰ এটো সিৰিজত এনেকুৱা দেখুৱা হৈছে কি ধৰণে কিমান ইন্টাৰনেশ্যনেল লেভেলত কিমান হাই মানে হাই যেটো আমাৰ হাই প্ৰফাইল মানুহ আছে এওঁলোকে এনিমেল তস্কৰীত মানে লিপ্ত হৈ যায় তো ইন্টাৰনেশ্যনেল দুটা মানে কনভেনশন আছে এটা হল সাইটস আৰু আনটো হল ট্ৰাফিক এই সকলো কি কৰে দ্য কনভেনশন অন ইন্টাৰনেশ্যনেল ট্ৰেড ইন এন্ডেঞ্জাৰ্ড স্পিচিছ অফ ওয়াইল্ড ফাউনা এণ্ড ফ্লোৰা যেটো মানে ওয়াইল্ড স্পিচিছ আছে ফ্লোৰা হওক এনিমেল হওক প্লান্ট হওক এলোকৰ যেটো মানে ট্ৰেড হয় হেতু আমি বন্ধ কৰিব লাগিব ঠিক আছে এটো হল সাইটস আৰু আনটো হল ট্ৰাফিক তো ট্ৰাফিক আৰু সাইটস কি হয় এটো অকনমান ডিটেইল মানে তুমি নিজে অকনমান চাব লাগিব ঠিক আছে তো যদি আমি ট্রাফিকের কথা কও ইট ইজ দ্য ওয়াইল্ড লাইফ ট্রেড মনিটরিং নেটওয়ার্ক ইট ইজ এ লিডিং নন গভর্নমেন্টাল অর্গানাইজেশন ওয়ার্কিং অন ওয়াইল্ড লাইফ ট্রেড ইন দ্য কনটেক্সট অফ বোথ বায়োডাইভার্সিটি কনজারভেশন এন্ড সাস্টেইনেবল ডেভেলপমেন্ট ওয়াইল্ড লাইফ ট্রেডটো আমি ৰক্ষা কৰিব লাগিব তাৰ কাৰণে এটো ট্রাফিক আনা হৈছিল আৰু এটো ওয়াইল্ড লাইফ ফান্ড প্লাস IUCN এই দুটা মিলি হেনা ট্রাফিক ইন্ট্রোডিউস কৰিছিল ঠিক আছে নেক্সট নিউজ আইটেম হল আত্মনিৰ্ভৰ অসম অভিযান এটো মানে চিফ মিনিষ্টাৰে লঞ্চ কৰিছিল ঠিক আছে এটো 28 ফেব্ৰুৱাৰীৰ পৰা এটো মানে লাগু হ'ব ইয়াত মানে যিবোৰ মানে বেনিফিচিয়াৰি আছে কোনজন মানুহক অসম অভিযান আত্মনিৰ্ভৰ অসম অভিযানত মানে বেনিফিট হ'ব হেবোৰ মানুহক আইডেন্টিফাই কৰি না ট্ৰেইনিং প্ৰগ্ৰাম কন্ডাক্ট কৰা হৈছিল হোৱাট ইজ দিস অভিযান দ্য স্কিম এনভিজেস ক্ৰিয়েটিং 2 লাখ এন্টাৰপ্ৰেনাৰ্স আমি 2 লাখ বিজনেসম্যান বনাব লাগিব ঠিক আছে নেক্সট 2 বছৰত by providing 2 lakh or 5 lakh rupees benefits along with hand holding and incubation services তো এলোকক বিজনেস স্টার্ট করতে হেল্প কৰিব লাগিব কিছুমান পইচা দি হেনা আৰু মানে আমাৰ মেইন লক্ষ্য হল যে নেক্সট 2 বছৰ 2 লাখতকৈ বেছি আমি কি কৰিব লাগিব বিজনেসম্যান ইয়াত ইন্ট্ৰোডিউস কৰিব লাগিব অসম গভৰ্নমেন্টে এটা ডিসিশন লৈছে মণিপুৰী ল্যাঙ্গুৱেজটো আমি কি কৰিব লাগিব অসমত এটা এসোসিয়েট অফিশিয়াল ল্যাঙ্গুৱেজ হিচাপে ঘোষণা কৰা হৈছে ঠিক আছে আৰু এটো মানে গোটেই অসমত কৰা হৈছে নেকি দ্য আনসাৰ ইজ নো কাছাৰ কৰিমগঞ্জ হাইলাকান্দি হৈ যায় এই চাৰিটা ডিস্ট্ৰিক্ট সো এটো বহুত ইম্পৰ্টেন্ট ইনফৰমেশন হ'ব পাৰে মনত ৰাখিবা আৰু যদি আমি মণিপুৰী ল্যাঙ্গুৱেজৰ কথা কওঁ এটো 8 শিডিউলত আছে কনস্টিটিউশনৰ 8 শিডিউলত আছে মানে যেটো আমাৰ 8 শিডিউলত 22টা ল্যাঙ্গুৱেজ আছে তাৰ ভিতৰত এটা মণিপুৰী হয় ঠিক আছে এটো 1992 এড কৰা হৈছিল তাৰ মণিপুৰী ল্যাঙ্গুৱেজটো অসমত কিয় এড কৰা হল এসোসিয়েট ল্যাঙ্গুৱেজ হিচাপে 2011 সেন্সাসৰ মতে
around 2 lakh population lives in Assam who speak Manipuri ঠিক আছে আৰু এটো এতিয়া বাঢ়ি হেনা 3 lakh হৈ গৈছে ঠিক আছে তো এতিয়া এনেকুৱা ইমান এটা ডাঙৰ সংখ্যাৰ যিবোৰ মানুহ আছে তেওঁলোকক মানে ৰিকগনিশ্যন দিয়াটো বহুত দৰকাৰ ঠিক আছে okay moving to the next news item dredging begins in shallow areas of Brahmaputra আমি কি দেখা পাওঁ যেটো আমাৰ ৰিভাৰ আমি ৰিভাৰ waterways কথা যদি আমি কওঁ এটুত কি হয় আমি ট্ৰেড মানে ফেসিলিটেট কৰিব পাৰো টুৰিষ্ট আহা যোৱা কৰিব পাৰে আৰু যেটো আমি শিপ মুভমেন্ট কৰো ওশেনত ঠিক আছে তেনেকুৱা আমি বোট মুভমেন্ট কৰিব পাৰো আমাৰ যেটো ৰিভাৰাইন waterways আছে এটু কি হ'ব যে আমাৰ যেটো মানে মুভমেন্ট আছে বহুত ইজি হৈ যাব আৰু বহুত খৰচা কম হৈ যাব ঠিক আছে নদীৰ ৰাস্তাবোৰ যদি আমি ইস্তেমাল কৰো কষ্ট এফেক্টিভনেস অফ ফুয়েল এফিশিয়েন্সি এনভায়রনমেন্টাল ফ্রেন্ডলিনেস সেফটি কানেক্টিভিটি ডেভেলপমেন্ট পটেনশিয়াল এই সকলোবোৰ বস্তু লিপ্ত হৈ আছে যদি আমি ৰিভাৰ waterways যদি আমি ইউটিলাইজ কৰিব খোজো ঠিক আছে ইয়াত সৰকাৰে কি কৰিছে যিবোৰ আমাৰ ব্ৰহ্মপুত্ৰত 80টা প্লেসেস আছে যত মানে যেটো মানে ওয়াটার লেভেল আছে বহুত কম হৈ গৈছে তাত খুদাই কৰি হেনা তাত ওয়াটার ডেপথ টু বঢ়োৱা হৈছে যাতে যেটো আমাৰ মুভমেন্ট আছে মুভমেন্ট অফ গুডস এন্ড পিপল ক্যান বি মেড এনশিওর থ্ৰু দিস waterways okay so this is another thing আৰু অসমত এতিয়া কেইটা আছে 21 national high waterways আছে very important okay moving to the next news item Aadhaar Jandhan giving big push to digital India ecosystem digital India কি বস্তু হেতু তুমি জানা digital India হল মানে আমাৰ ডিজিটাল ইকোসিস্টেম যেটো আমাৰ ইন্টারনেট ব্যৱহাৰ কৰি জীৱনবোৰ সার্ভিসেস আমি মোবাইলৰ থ্ৰু দি এক্সেস কৰিব পাৰো হেতু ডিজিটাল ইন্ডিয়াৰ মানে এইম আছিল আৰু ডিজিটাল ইন্ডিয়াৰ সহায়ত কি হৈছে ফাইনান্সিয়াল ইনক্লুজন আমি দেখা পালো ঠিক আছে ফাইনান্সিয়াল ইনক্লুজন দেখা পালো people from all background ঠিক আছে especially from the lower background they are also part of this formal banking system তেওঁলোকে জনধনৰ থ্ৰু দি ব্যাংকিং একাউন্ট বনালে ঠিক আছে আধাৰ মোবাইল এই তিনিটাৰ যেটো কানেকশন আছে এটো যেটো ডিজিটাল ইন্ডিয়া ইকোসিস্টেম আছে এটো একটা বহুত বিগ পুশ দিছে হেতু ইয়াত ডিসকাস কৰা হৈছে যে ডিজিটাল ইন্ডিয়াৰ ইকোসিস্টেমটো আমাৰ যেটো মানে ওভাৰঅল গ্ৰোথ আছে কান্ট্ৰি হেতুত কিমান ডাঙৰ এটা ৰোল প্লে কৰিছে WTO meet India 6 permanent solution to food security. WTO 13th ministerial conference হৈ আছে এটো 13th মিটিং হ'ব ঠিক আছে কত হৈ আছে আবু ধাবি ঠিক আছে আবু ধাবি USA UAE ওকে UAE হৈ আছে সো এটো কি হ'ব যে চাইনা কিবা এটা প্ৰপোজাল লৈ আছে হেতু অপোজ কৰিব আৰু যেটো ইন্ডিয়াত কি এটা মানে কনসার্ন আছে যে ফুড সিকিউরিটি এনশিওর কৰিব লাগে along with protection of the interest of the fishermen আমাৰ যিবোৰ ফিশারম্যান আছে তেওঁলোকৰ ইন্টারেস্ট আমি ৰক্ষা কৰিব লাগিব ঠিক আছে এই সকলোবোৰ বস্তু ইন্ডিয়ান গভর্নমেন্টে ইয়াত ডিসকাস কৰিব চেষ্টা কৰিব ঠিক আছে and this meeting comes against the uncertainty of economic situation red sea crisis হৈ আছে মানে যেটো আমাৰ red sea যেটো রুট আছে তাত আমি কি দেখা পাইছো যিবোৰ শিপ আছে তাত মুভমেন্ট কৰোতে হাউথিৰ পৰা অ্যাটাক হৈ আছে যেটো আমাৰ ট্ৰেড সিস্টেম আছে এটো অকনমান ডিসরাপ্ট হৈ আছে রাশিয়া ইউক্রেন ওয়ার হৈ আছে ইজরাইল হামাস ওয়ার হৈ আছে এটো আমি কি কৰিব লাগিব এনেকুৱা আনসার্টেইন সিচুয়েশন যেটো আমি দেখা পাইছো যেটো WTO মিনিস্টেরিয়াল মিটিং এটোত আমি কিছুমান যেটো এক্সিস্টিং প্ৰবলেম আছে হেতু আমি সলভ কৰিব চেষ্টা কৰিম কিছু কি এৰিয়া অফ কনসার্ন আছে আমাৰ ইন্ডিয়াৰ যেটো MSP ইস্যু আছে এটো ওপৰত বহুত কান্ট্ৰিয়ে অবজেকশন কৰিছে USA অবজেকশন কৰিছে যে আমি ভাৰত চৰকাৰে বহুত বেছি সাবসিডি দিয়ে ফার্মার্সক আৰু বাহিৰৰ ফার্মার্সৰ যিবোৰ প্ৰডাকশন আছে হেতু ইন্ডিয়াত জাহেনা কম্পিটিশনটো ফেস কৰিব নোৱাৰে ঠিক আছে ইস্যু অফ ফুড সিকিউরিটি এগ্রিকালচারাল রিফর্মস ফিশারিজ সাবসিডিজ ই-কমার্স মৰাটৰিয়াম অন ইম্পোর্ট ডিউটিজ এই সকলোবোৰ বস্তুৰ ওপৰত ডিসকাস কৰা হ'ব ঠিক আছে তো এটো WTO মিটিংত দেখা হ'ব পাবলিক স্টক হোল্ডিং প্ৰগ্ৰাম ইজ এ পলিসি টুল পাবলিক স্টক হোল্ডিং প্রোগ্রামত কি হয় আমি সরকারে কি করে ফুড ক্রপস ফার্মার্সৰ পৰা কিনি হেনা এটো স্টোর কৰি ৰাখে স্টোর কৰাৰ পিছত তাৰ পিছত এটো পাবলিক ডিস্ট্রিবিউশন সিস্টেমৰ সহায়ত যেটো সুলভ মূল্যৰ দোকানৰ থ্ৰু দি আমি কি কৰো পুৱাৰ পিপলক এটো দিও তো ইন্ডিয়ান গভর্নমেন্টে কৈছে আমি এই PSH বহুত জৰুৰী হয় আমাৰ ভাৰতত বহুত দুখীয়া মানুহ আছে আৰু अराउंड 80 crore পপুলেশনক আমি হেল্প কৰি আছো তেন্তে আপুনি ইয়াত যদি কোনো কান্ট্ৰি যদি মানে অবজেকশন কৰি আছে ইট ডাজন্ট মেক সেন্স ঠিক আছে সো WTO's agreement on agriculture limits the ability of a government to purchase food at MSP তো WTO কি কৈছে যে তুমি MSP ত যিমান ফুড কিনিব লাগে কিনা কিন্তু ইট শুড নট ডিসরাপ্ট দি নরমাল মার্কেট প্রাইসেস ঠিক আছে এটো ইয়াত কোৱা হৈছে WTO কি কৰিছে কেইটামান ইয়াৰ বক্স আছে এম্বাৰ বক্স ব্লু বক্স গ্ৰীন বক্স ঠিক আছে
if you want to give subsidies, there are 3 kinds of subsidies. Amber box subsidies are those that can distort international trade by making a country's products cheaper in comparison to the other countries. যদি এম্বাৰ বক্স সাবসিডিজ দিয়া হৈছে তাৰমানে বহুত হেভি সাবসিডি দিয়া হৈছে তেন্তে কি হ'ব বাকি বাহিৰৰ যেবোৰ প্ৰডাক্ট আছে সেইবোৰ প্ৰডাক্ট এটা পাৰ্টিকুলাৰ কান্ট্ৰীত যায় না কম্পিটিশনটো ফেস কৰিব নোৱাৰিব যেনেকুৱা আমাৰ ইণ্ডিয়া যেটো এমএসপি দিয়া হৈছে ঠিক আছে ফাৰ্টিলাইজাৰ সাবসিডি সিড সাবসিডি এই সকলোবোৰ বস্তু এম্বাৰ বক্সত আহে এটো এভয়েড কৰিবলৈ কয় WTO ঠিক আছে ব্লু বক্সৰ যদি কওঁ ইট ইজ দ্য এম্বাৰ বক্স with condition এটো এম্বাৰ বক্স হয় বাট অকনমান কন্ডিশন আছে ডিজাইন টু ৰিডিউস ডিস্টৰশন এই মানে কন্ডিশনটো ফলো কৰিলে মানে যেটো মাৰ্কেট ডিস্টৰশন হয় হেতু কম হ'ব পাৰে এনি সাপোৰ্ট দ্যাট উড নরমালি বি ইন দ্য এম্বাৰ বক্স ইজ প্লেসড ইন দ্য ব্লু বক্স ইফ ইট ৰিকুৱাৰ্স ফাৰ্মাৰ্স টু লিমিট প্ৰডাকশন যদি যিবোৰ মানে সাবসিডি আমাৰ এম্বাৰ বক্সত আছে সেইবোৰ অটোমেটিক্যালি ব্লু বক্সত ৰাখি দিয়া হ'ব ইফ ফাৰ্মাৰ্সক যদি এটো কোৱা যায় ফাৰ্মাৰ্স নিড টু ৰিডিউস সার্টেন প্ৰডাকশন আৰু গ্ৰীণ বক্সত কি আছে এনেকুৱা সাবসিডি তুমি দিব পাৰা এটো সাবসিডিত কোনো অসুবিধা নাই কোনো প্ৰবলেম ক্ৰিয়েট নহব যেটো আমাৰ আছে মার্কেট প্র্যাকটিস আছে তাত কোনো প্ৰবলেম নহব এই সকলোবোৰ প্ৰবলেম ইয়াত ডিসকাস কৰা হ'ব WTO কি বস্তু হয় এটো অকনমান ভালকৈ চাবা WTO ৰ ওপৰত বহুত প্ৰশ্ন সোধা হয় APSC তো 4-5 বাৰ কোৱেশ্চন সুধিলে ঠিক আছে Moving to the next news item, etu iman important nohai from examination perspective. Etu ene nije poribo karone sabo para. Thik ase? Moi etu PDF to eneo di dim. Moi jodi PDF lage, you can join our Telegram channel from the link given in the description. Okay? Better democracy. Yet mane ki koha hoise jeto amar politics or kotha koise je politics eneko hoi geise je amar northeast India যদি আমি কথা পাতো সদায় এটো মানে আমি एग्जांपल দিছো যে নর্থ ইষ্টত যেটো আমাৰ মিলাপ্ৰীতি আছে ভাইচাৰা যেটো আছে ব্ৰাদাৰহুড সিস্টাৰহুড আছে বহুত বেছি আমি সবসে টলারেন্ট স্টেট হয় মানে ঠাই হয় আমাৰ তাত সকলোতকৈ বেছি শান্তি আছে কিন্তু ৰিসেন্টলি আমি কি দেখা পাইছো ইনটলারেন্ট অকনমান বাঢ়ি গৈছে ঠিক আছে ইনটলারেন্স হৈ আছে ৰিলিজিয়াস ইনটলারেন্স হৈ আছে এটা ৰিলিজনৰ মানুহ আন এটা ৰিলিজনৰ লেহনা ইনসিকিউৰিটি ফিল কৰে এই সকলোবোৰ বস্তু আমাৰ সমাজত থাকিব নালাগে ইয়াত লেখকক ক'ব চেষ্টা কৰিছে ইনটলারেন্স কি কৰে যে আমি কি কৰো আমাৰ ৰিলিজন টু আমি এনেকুৱা ভাবো আমাৰ ৰিলিজনৰ বেলেগৰ পৰা থ্ৰেট আছে বাট আমাৰ ৰিলিজন টু আমাৰ নিজৰ বস্তু হয় ইট ইজ ইন্টিগ্ৰেল ইট ইজ উইদিন আৱাৰ সেলফ ওকে এটো আমি সাপোজ মই ইসলাম ফলো কৰো ঠিক আছে মোৰ ইসলাম ধৰ্মক যদি 20 জন মানুহে গালি দিয়ে মোৰ ধৰ্মটো তো কম নহব হৰু নহব মই এটো মানে নিজৰ মোৰ পাৰ্সোনাল বস্তু ইমান মোৰ সহিষ্ণুতা থাকিব লাগিব টলারেন্স থাকিব লাগিব সেই সকলোবোৰ বস্তু ইয়াত ক'বলৈ চেষ্টা কৰিছে এজন খ্ৰীষ্টিয়ান লেখিকা কৈছে যে মোৰ খ্ৰীষ্টিয়ান ধৰ্মটো যদিও বহুত মিনিস্কিউল পপুলেশন বহুত মাইনৰিটি পপুলেশন আছে অসমত কিন্তু মোৰ কি আছে ইমানখিনি অধিকাৰ আছে সকলোৰ নিচিনা বৰাবৰ অধিকাৰ আছে আমাৰ এটো কনস্টিটিউশনে দিছে ঠিক আছে তো সেই কাৰণে আমি কি চাব লাগিব আমি সকলো মিলাপ্ৰীতি কৰি থাকিব লাগিব আৰু এজনে আনজনৰ পৰা শিকিব লাগিব এটা কমিউনিটি আন কমিউনিটিৰ পৰা শিকিব লাগিব ইন অৰ্ডাৰ টু মেক ইন লাইক আসাম অৰ ইণ্ডিয়া এ প্ৰসপাৰাছ কান্ট্ৰি এটো ইয়াত ক'বলৈ চেষ্টা কৰিছো দুনিয়া আৰ্টিকেল আছে পঢ়িব পাৰা ঠিক আছে ইমানখিনি আজিৰ কাৰণে ইম্পৰ্টেন্ট আছিল বাট বিফোৰ উই এন্ড উই হ্যাভ এ কোয়েশ্চন অফ দ্য ডে এন্ড ইউ নিড টু লেট মি নো দ্য আনসার ইন দ্য কমেন্ট বক্স দ্য কোয়েশ্চন ইজ কনসিডার দ্য ফলোইং স্টেটমেন্ট অ্যাবাউট WTO The ministerial conference is held once in 2 years. যেটো ministerial conference হৈছে এটো 2 বছৰত এবাৰ হয় General Council is responsible for day-to-day decision making in the WTO. তো কি হ'ব only one correct, two correct, both correct, none of the above. তো এটো correct answer কি হ'ব মোৰ কমেন্ট বক্সত জনাবা that shall be all for today. Thank you so much. Have a good day. See you tomorrow at the same time with the same analysis. Okay? Bye bye. Take care.